জনতাৰ পৰা মনিটৰিং অফ লেন্ডস্কেপ কেম্পেইনিং আৰু ডিজিটেল মনিটৰিং সিষ্টেম ডিএমএছ ডিএমএছৰ অৰ্থটো এইটো হ'ল যে একেবাৰে বিমুদ্ৰাকৰণৰ পিছত আপোনাৰ যিটো নেকি মুদ্ৰাবিহীন আমাৰ কৰি দিয়া হ'ল যে মুদ্ৰাবিহীন স্থিতিটো আপোনাৰ কেনেকুৱা মানে কেচলেছ ট্ৰানজেকশ্যনটো কেনেধৰণৰ আৰু কি সেই বস্তুটো লৈ পেলাই আমি আপোনাৰ ওচৰত মানে অৱগত কৰাবলৈ আমি আহিছোঁ। এতিয়া আপুনি যে দোকান এখন দিছে ইয়ালে আমি বস্তু বাণিজ্য যিখিনি বস্তু হওক আপুনি বিক্ৰী বেপাৰ কৰি আছে তাৰ ওপৰত আপুনি ভিত্তি কৰি লাগিলে আজি আপোনাৰ দোকানত যদি কোনোবা যদি ক্ৰয় কৰিব আহিছে 200 টকা এটা বস্তু ল'লে আপোনাৰ ওচৰত যদি আপুনি যদি পষ্ট মেচিন যদি বেংকৰ পৰা যদি ক্ৰয় কৰি আনিব পাৰে তে সেই পষ্ট মেচিনৰ যোগেদি আপুনি তেখেতৰ পইচাটো কাটি থ'ব পাৰিব। ক্ৰেডিট কাৰ্ডৰ সেই আপোনাৰ ওচৰত এটিএম কাৰ্ড আছে বা এটিএম কাৰ্ডৰ যোগেদি আপুনি যেনেকৈ আপুনি ট্ৰানজেকশ্যনটো কৰে বেংকৰ পৰা পইচাটো দিয়ে ঠিক তেনেধৰণে আপুনি বিভিন্ন জেগাত আপুনি শ্বপিং কৰিবলৈ গ'লেও ক'ৰবাত বজাৰ কৰিব গ'লেও আপুনি সেই কাৰ্ডৰ যোগেদি আপুনি মানে হাতে হাতে পইচা নিদি আপুনি কাৰ্ডৰ যোগেদি আপুনি হেৰি কৰিব পাৰে। সেইটোৱে হৈছে আপোনাৰ কেচলেছ পদ্ধতিটো আৰু সেই কেচলেছ পদ্ধতিৰ দ্বাৰাই আপুনি আৰু বিভিন্ন কামখিনি কৰিব পাৰে। মোবাইলত আজিকালি কিছুমান ছফ্টৱেৰ আছে সেই ছফ্টৱেৰৰ যোগেদি আপুনি ঘৰত বহি আপুনি অনলাইন পে'মেণ্ট কৰিব পাৰে। ঘৰত বহি আপুনি ইলেক্ট্ৰিচিটি বিল দিব পাৰে আপোনাৰ গাড়ীৰ ইনষ্টলমেণ্টৰ পৰা কৰি আপোনাৰ পলিচি প্ৰিমিয়াম গোটেইখিনি আপুনি দিব পাৰে। সেইটো হৈছে আপোনাৰ কেচলেছ পদ্ধতি আৰু সেইখিনিকে আমি আপোনাক জনাবলৈ আহিছোঁ যে সেই কেচলেছ পদ্ধতিটো যাতে আপুনি গ্ৰহণ কৰে আৰু আপোনাৰ চাৰিওদিশত থকা কেইবাজনকো যাতে আপুনি ইয়াৰ বিষয়ে যাতে অলপ সজাগ কৰি তোলে সেইটোৱে আমাৰ মানে মেইন উদ্দেশ্য। আৰু মুদ্ৰাবিহীনৰ পিছত এই মূল্যবিহীনৰ একমাত্ৰ উদ্দেশ্য হৈছে কলাধনখিনি নাইকিয়া কৰা আৰু এয়া কেন্দ্ৰ চৰকাৰৰ পৰা আমাৰ বিনম্ৰতা অনুৰোধ কৰিছে সেই তাৰ বাবে আমি আজি আপোনালোকৰ মাজত আহিছোঁ আৰু আপোনালোকক অৱগত কৰাইছোঁ। ইয়াৰ পিছত যদি আপোনাৰ আৰু কিবা যদি জানিব লগা যদি থাকে বা কিবা বুজিব পৰা নাই যদি আপুনি আমাক আকৌ প্ৰশ্নটো কৰিব পাৰে কিবা প্ৰশ্ন আছে যদি আপুনি কৰিব পাৰে। বিমুদ্ৰাকৰণৰ আমি যিখিনিকে আপোনাৰ মূল্যবিহীনৰ কথাটো ক'লোঁ তো মূল্যবিহীনৰ কথাটোত আপোনাৰ কিবা মানে হেৰি আছে নেকি কিবা আছে নেকি মানে চাওক আপোনাৰ ইয়াত কোনোবা 10 টকা বা 5 টকাৰ বস্তু কিনিলে সেইটোতো আপুনি ঘপককৈ মেচিনত আপুনি কাটি থ'ব নোৱাৰে সেইটোতো ডাইৰেক্ট হেণ্ড টু হেণ্ড আপুনি ল'লে। কিন্তু যদি আপোনাৰ ওচৰত কোনোবা যদি 500 টকাৰ যদি বজাৰ কৰিলে আজি আপুনি কিবা এটা সৰু সুৰা হেৰি কৰিছে গেলামালৰ বস্তু লৈ গ'ল তেতিয়া মানে কি হ'ল আপুনি তেখেতৰ পৰা কাৰ্ডটো বিচাৰিলে কাৰ্ডটো লৈ পেলাই আপুনি আপোনাৰ পষ্ট মেচিন আছে পষ্ট মেচিনত চাইড কৰি দিলে সেই পইচাটো আপোনাৰ একাউণ্টত ট্ৰান্সফাৰ হৈ যাব। সেইটো কথা আপুনি তেনেধৰণে সেইটো কাৰণে মানে আপোনালোকে যাতে সেই বস্তুখিনি সংগ্ৰহ কৰক আৰু আপোনালোকৰ দোকান হওক বা বেপাৰ বাণিজ্য কৰা বা আপোনাৰ ঘৰত যদি কোনোবা ব্যৱসায় কৰা বুলি কোনোবা যদি লোক আছে তেখেতকো আপুনি সেইখিনি বিষয়ে কথাটো কওক জনাব পাৰিব আৰু লগতে আপোনালোকৰ ল'ৰা ছোৱালী আছে তেখেতকো জনালে আৰু বেলেগ কেইবাজনকো যাতে জাগ্ৰত কৰি তুলিব পাৰিব সেইকাৰণে আমাৰ তাত এই কথাখিনি জনালোঁ আৰু তাৰ বাবে আমি আপোনাৰ এতিয়া নাম আৰু এড্ৰেছখিনি লৈ পেলাই যাম আৰু এইখিনি আমি কেন্দ্ৰীয় চৰকাৰক জনা দিব লাগিব। তেখেতে আপোনাক ফোন কৰিব ফোন কৰাৰ পিছত আপোনাক জনাব যে আপুনি বুজি পালে নাই পোৱা কিবা যদি জানিব লগা থাকে তেখেতৰ পৰা আপুনি জানিব পাৰিব কথাখিনি বাইদেউ আপোনাৰ নামটো আৰু ফোন নম্বৰ